হেল্ল' ষ্টুডেণ্টছ, কি খবৰ তোমালোকৰ? আশা কৰোঁ ভালেই। মই ৰিহান আৰু আজি লৈছোঁ এটা নতুন ভিডিঅ' তোমালোকৰ বাবে। এই ভিডিঅ'টোত মই তোমালোকক ক্লাছ 5ৰ অসমীয়াৰ চেপ্টাৰ 10 তিনিটা মাছৰ কাহিনী এই চেপ্টাৰটো গোটেই কুৱেশ্যন আনচাৰ্ছ দিম। চ' ভিডিঅ'টো শেষলৈকে চাই থাকিবা। এই চেপ্টাৰটো যদি এক্সপ্লেনেশ্যন লাগে মানে বৰ্ণনা লাগে তে মই বেলেগ এটা ভিডিঅ'ত এই চেপ্টাৰটোৰ বৰ্ণনা কৰি দিছোঁ, সেই ভিডিঅ'টো গৈ চাব পাৰা। অ'কে, আজি এই ভিডিঅ'টোত মই অকল কুৱেশ্যন আনচাৰ বিষয়ে ডিছকাছ কৰিম। চ' ফাৰ্ষ্টৰ প্ৰশ্নটো যোনটো আছে, পাঠটো শুদ্ধ উচ্চাৰণে পঢ়া আৰু তলত দিয়া প্ৰশ্নসমূহৰ উত্তৰ দিয়া। হ'ব, এইটো ক খ গ ঘ ঙ আৰু তলৰ কথাকেইষাৰ কোনে কি উদ্দেশ্যেৰে কাক কৈছিল, ক খ গ এই গোটেইখিনি মই দি আছোঁ, তোমালোকে চাই লোৱা। ক নম্বৰ প্ৰশ্নটো হ'ল, তিনিটা মাছৰ কাহিনীত থকা মাছকেইটাৰ নাম কি কি? উত্তৰ হ'ব, তিনিটা মাছৰ কাহিনীত থকা মাছকেইটাৰ নাম হ'ল অনাগত বিধাতা, প্ৰদূত পূৰ্ণমতি আৰু যৎ ভৱিষ্য। খ নম্বৰ, অনাগত বিধাতা কিয় শংকিত হৈছিল? উত্তৰ হ'ব, কেইজনমান মাছমৰীয়াই বিলত মাছ মৰাৰ কথা আলোচনা কৰি থকাৰ কথা শুনি অনাগত বিধাতা শংকিত হৈছিল। গ নম্বৰ প্ৰশ্নটো হ'ল, অনাগত বিধাতাৰ কথা কোনে সমৰ্থন কৰিছিল? উত্তৰ হ'ব, অনাগত বিধাতাৰ কথা প্ৰদূত পূৰ্ণমতিয়ে সমৰ্থন কৰিছিল। ঘ নম্বৰ প্ৰশ্ন, কোনে বিপদৰ কথা নাভাবি আকুৰ গোজ হৈ থাকি মৃত্যুক সাবটি ল'লে? উত্তৰ, যৎ ভৱিষ্যয়ে বিপদৰ কথা নাভাবি আকুৰ গোজ হৈ মৃত্যুক সাবটি ল'লে। ঙ নম্বৰ, মাছমৰীয়া কেইজনে কিহেৰে পুখুৰীত মাছ মাৰিলে? উত্তৰ, মাছমৰীয়া কেইজনে জালেৰে পুখুৰীত মাছ মাৰিলে। তলৰ কথাকেইষাৰ কোনে কি উদ্দেশ্যেৰে কাক কৈছিল লিখা। ক নম্বৰ, আপুনি সঁচা কথাই কৈছে, ময়ো এই বিল এৰি ওচৰত থকা আন খাল বিললৈ যোৱাটো উচিত বুলি ভাবোঁ। উত্তৰ হ'ব, প্ৰদূত পূৰ্ণমতিয়ে বিপদৰ পৰা হাত সাৰিবলৈ বুলি উদ্দেশ্যেৰে উক্ত কথাষাৰ অনাগত বিধাতাক কৈছিল। খ নম্বৰ, মই মুখৰ কথাতেই পিতামহাৰ এই বিলখন এৰি যোৱাটো যুক্তিযুক্ত বুলি নাভাবোঁ। উত্তৰ হ'ব, যৎ ভৱিষ্যয় প্ৰদূত পূৰ্ণমতি আৰু অনাগত বিধাতাৰ কথা শুনি তাৰ প্ৰতি উত্তৰত উক্ত কথাষাৰ কৈছিল। নেক্সট প্ৰশ্নটো হ'ল, কাইলৈ পুৱা মাছমৰীয়াসকলে আহি এই বিলৰ মাছ মাৰি নিশেষ কৰিব। উত্তৰ, অনাগত বিধাতাই মাছমৰীয়া কেইজনৰ কথা শুনি বিপদৰ আশংকা পাই সকলোকে জনাজাত কৰাৰ উদ্দেশ্যে যৎ ভৱিষ্য আৰু প্ৰদূত পূৰ্ণমতিক উক্ত কথাষাৰ কৈছিল। এতিয়া ইয়াৰ পিছত প্ৰশ্নবোৰ হ'ল, সাধুটো নিজৰ কথাৰে কোৱা আৰু লিখা। এইটো তোমালোকে নিজে কৰিবা, পৰীক্ষাত নাহে, জাষ্ট তোমালোকে নিজে জ্ঞান বৃদ্ধিৰ বাবে কৰিব পাৰা। তাৰ পিছৰ প্ৰশ্নটো হ'ল, সাধুটোত মাছ তিনিটাই কোৱা কথাখিনি সহজ কথাৰে লিখা। এইটো পৰীক্ষাত নাহে, বা তোমালোকে জ্ঞান বৃদ্ধিৰ বাবে কৰিব পাৰা। কিন্তু মই তথাপিও পৰীক্ষাত নাহে যদিও এই প্ৰশ্নটোৰ উত্তৰ দি দিছোঁ, কাৰণ এইটো তোমালোকে উত্তৰটো শুনিলে তোমালোকৰ চেপ্টাৰটো আৰু অলপ ক্লিয়াৰ হ'ব। ঠিক আছে, এইটো উত্তৰটো চাই লোৱা। সাধুটোত মাছ তিনিটাই কোৱা কথাখিনি সহজ কথাৰে লিখা। উত্তৰ, তিনিটা মাছৰ কাহিনীত থকা সাধুটোত পিছদিনা বিলৰ কাষত অনাগত বিধাতাই মাছমৰীয়াসকলে বিলত মাছ মাৰিবলৈ অহাৰ কথা আলোচনা কৰা শুনা পালে আৰু লগালগ যৎ ভৱিষ্য আৰু প্ৰদূত পূৰ্ণমতি সহ সকলো মাছকে কথাষাৰ জনায় আৰু বিপদৰ পৰা হাত সাৰিবলৈ অতি সোনকালে ৰাতিৰ ভিতৰতে অইন বিললৈ গুচি যোৱাৰ মত প্ৰকাশ কৰে। প্ৰদূত পূৰ্ণমতিয়েও তাৰ মতক সমৰ্থন কৰে, কিন্তু যৎ ভৱিষ্যই সেই মতৰ সমৰ্থন নকৰি কয় যে আয়ুস শেষ হোৱাজনে নিৰাপদ ঠাইলৈ গ'লেও মৃত্যু হ'ব, আয়ুস থকাজন বনত বিসৰ্জন দি থৈ আহিলেও জীয়াই থাকিব, আনসকলে যি ভাল দেখে কৰক, তাৰ এই সিদ্ধান্তৰ অৱশেষত তাক মৃত্যুমুখত পেলালে। ঠিক আছে, এইটো মই দি দিছোঁ, পৰীক্ষাত নাহে, বা দি দিছোঁ তোমালোকৰ যাতে চেপ্টাৰটো আৰু অলপমান ক্লিয়াৰ হৈছে। কিন্তু এইকেইটা পৰীক্ষাত আহিব দেই, শব্দৰ অৰ্থবোৰ। এই শব্দৰ অৰ্থবোৰ পৰীক্ষাত আহিব। মই এই শব্দৰ অৰ্থবোৰ দি দিছোঁ চোৱা। অনাগত বিধাতা, অনাগত বিধাতাৰ অৰ্থ কি? যি এতিয়াও অহা নাই। এখন্তেকৰ অৰ্থ এটা মুহূৰ্ত। নাশ নামৰ শব্দটোৰ অৰ্থ কি হ'ব? শেষ বা ধ্বংস। আকুৰ গোজ, ভাল বেয়াৰ বিচাৰ নথকাকৈ কৰা কাৰ্য বা এৰি দিব নোখোজা। প্ৰদূত পূৰ্ণমতি শব্দটোৰ অৰ্থ কি হ'ব? উপস্থিত বুদ্ধি। ঘোদালি শব্দটোৰ অৰ্থ হ'ব সকলো ফালৰ পৰা মিহলি কৰা। সুৰক্ষিত শব্দটোৰ অৰ্থ নিৰাপদ। উচ্চ স্বৰে মানে হ'ল উচ্চ বা ডাঙৰ মাত। যৎ ভৱিষ্য নামৰ শব্দটোৰ অৰ্থ হ'ল ভাগ্যত যি আছে। নিশেষ, নিশেষ শব্দটোৰ অৰ্থ কি? শেষ কৰা বা অৱশেষ। হাত সাৱটি শব্দৰ অৰ্থ হ'ল একো নকৰাকৈ থকা। এতিয়া এই শব্দৰ অৰ্থবোৰ চাই ল'বা, পৰীক্ষাত আহিব পাৰে। দুটা নহ'লে তিনিটামান ইয়াৰ পৰা আহিব চাগে মোৰ মতে। ঠিক আছে, ইম্পৰ্টেণ্ট হয়। এতিয়া নেক্সট কুৱেশ্যনখিনি চাওঁ ব'লা। তলৰ প্ৰশ্নবোৰৰ উত্তৰ লিখা। ক খ গ ঘ গোটেইখিনি চাওঁ আহা। ক
নম্বৰ প্ৰশ্নটো হ'ল মাছমৰীয়াহঁতৰ কথা শুনি অনাগত বিধাতাই লগৰীয়া মাছবোৰক কি ক'লে? উত্তৰ হ'ব মাছমৰীয়াহঁতৰ কথা শুনি অনাগত বিধাতাই লগালগ লগৰীয়া মাছবোৰক মাতি আনি বিপদৰ আগজাননী দিয়ে যে মাছমৰীয়াসকলে ৰাতিপুৱাতেই বিলত মাছ ধৰিব আহিব, গতিকে ৰাতিৰ ভিতৰতে আমি সকলোৱে আন বিললৈ গুচি যোৱাটো ভাল হ'ব। নম্বৰ অনাগত বিধাতাই কোৱা কথাটো প্ৰদত্ত নমতিয়ে কিয় সমৰ্থন কৰিলে? উত্তৰ তোমালোকে লিখিব লাগিব অনাগত বিধাতাই কোৱা কথাটো প্ৰত্যুৎপন্নমতিয়ে সমৰ্থন কৰিছিল কিয়নো তেওঁ জানিছিল সাৱধানতাই সকলো বিপদৰ পৰা ৰক্ষা কৰিব পাৰে। নম্বৰ যত ভৱিষ্যই কিয় মৃত্যুক সাৱটি ল'ব লগা হ'ল? উত্তৰ হ'ব বিপদৰ কথা নাভাবি হাত সাৱটি বহি থকাৰ বাবেই যত ভৱিষ্যই মৃত্যুক সাৱটি ল'ব লগা হ'ল। নম্বৰ আকুৰগোজ মনোভাৱে মানুহক কেনেদৰে বিপদত পেলায়? উত্তৰ হ'ব আকুৰগোজ মনোভাৱে মানুহক আনে দিয়া ভাল উপদেশ গ্ৰহণৰ পৰা বঞ্চিত কৰে, ফলত বিপদক নিজে আমন্ত্ৰণ দিয়াৰ দৰে হয়। হ'ব, এতিয়া এইবোৰ লিখি ল'বা তোমালোকে। ক নম্বৰ, পিছত এয়া খ নম্বৰ, গ নম্বৰ, ঘ নম্বৰ, গোটেইখিনি লিখি ল'বা। এইবোৰ পৰীক্ষাত অহা চান্স আছে, ঠিক আছে। তোমালোকে ফাৰ্ষ্টেই সৰু সৰুকেইটা কৰি ল'বা, পিছত এইবোৰ ডাঙৰ ডাঙৰকেইটা অলপমান মুখস্থ কৰিবলৈ যাবা। আৰু মই যিমান পাৰোঁ এইবোৰ সৰু সৰু কৰি দিবলৈ চেষ্টা কৰিছোঁ, কাৰণ তোমালোকে এতিয়া সৰু সৰু ল'ৰা ছোৱালী হয়, অলপ ডাঙৰ ডাঙৰকেইটা মুখস্থ কৰিবলৈ টান হয়, সেইকাৰণে মই যিমান পাৰোঁ সৰু সৰু কৰি দিবলৈ চেষ্টা কৰিছোঁ। এতিয়া এই খালী ঠাই পূৰ কৰাকেইটা চাওঁ আহা। খালী ঠাই পূৰ কৰাকেইটা চাওঁ। ক খ দুটা প্ৰশ্ন আছে, দুটা প্ৰশ্নৰ উত্তৰখিনি চাওঁ আহা। এতিয়া খালী ঠাই পূৰ কৰাখিনিত খালী ঠাই যোনবোৰ শব্দ হ'ব সেইকেইটা মই ডাঠ ক'লা কালাৰে লিখি দিছোঁ, দেখিছা নহয়? এই ডাঠ ক'লা কালাৰবোৰ তাত বহালেই হ'ল। এতিয়া মই খালি উত্তৰটো এবাৰ পঢ়ি দিছোঁ, হ'ব? ক নম্বৰটো উত্তৰটো পঢ়ি দিছোঁ। উত্তৰটো দুবাৰ হ'ল দেই, ক্ষমা কৰিবা, এটা উত্তৰ মুচি ল'বা। উত্তৰ এখন বিলত ভালেমান মাছ আছিল। সেই বিলত অনাগত বিধাতা প্ৰদোৎপন্নমতি আৰু যত ভৱিষ্য নামৰ 3টা ডাঙৰ মাছে বহুদিন ধৰি একেলগে বাস কৰিছিল। এদিন অনাগত বিধাতাই পুখুৰীত সাঁতুৰি নাদুৰি থাকোঁতে সেইফালেৰে গৈ থকা মাছমৰীয়া কেইজনমানে কথা পাতি থকা শুনিলে। এই বিলখন বহুদিন কোনেও মাছ মৰা নাই, ইয়াত নিশ্চয় বহুতো ডাঙৰ ডাঙৰ মাছ আছে, গতিকে কাইলৈ পুৱা আহি এই বিলত মাছ মাৰিব লাগিব। এই বুলি কৈ মাছমৰীয়াসকলে ঘৰাঘৰি গুচি গ'ল। এতিয়া খ নম্বৰটো উত্তৰটো মই এবাৰ পঢ়ি দিছোঁ। যত ভৱিষ্যৰ এনেকুৱা আকুৰগোজ মনোভাৱ দেখি তেওঁক এৰি অনাগত বিধাতা আৰু প্ৰত্যুৎপন্নমতি নিজৰ নিজৰ পৰিয়ালবৰ্গৰ সৈতে আন বিললৈ গুচি গ'ল। পাছদিনাখন পুৱা মাছমৰীয়াসকলে আহি বিলত জাল পেলালে। তেওঁলোকে জালেৰে যত ভৱিষ্যৰ লগতে অন্যান্য মাছবোৰকো ধৰি ঘৰলৈ লৈ গ'ল। এই যে ডাঠ ক'লা কালাৰে লিখি দিছোঁ, সেইবোৰ তোমালোকে এই খালী ঠাইত বহাবা, হ'ব? অ'কে, এতিয়া খ নম্বৰ ভাষা অধ্যয়ন। এইবোৰ তোমালোকৰ কিছুমান যুক্তাক্ষৰ দিয়া আছে আৰু যুক্তাক্ষৰ দি কিছুমান শব্দ গঠন কৰি দিয়া আছে, তোমালোকে চাবা। ইয়াৰ পৰা পৰীক্ষাত আহি যাব পাৰে এটা নহ'লে দুটা, হ'ব? যেনেকৈ নিশ্চয়, ব্যাঘ্ৰ, সন্ধান, এনেকৈ তোমালোকক শব্দ এটা দি দিব আৰু যুক্তাক্ষৰ ভাঙিব দিব পাৰে, বা তোমালোকক যুক্তাক্ষৰ এটা দি দিব আৰু তাৰ পৰা শব্দ গঠন কৰিব দিব পাৰে, হ'ব? তেনেকৈ এইবোৰো দিয়া আছে, বহুত গাল দিয়া আছে, তোমালোকৰ মাত্ৰ 2টা বা 3টা আহিব, তোমালোকে গোটেইখিনি চাব লাগিব সেইবাবে। এতিয়া তলৰ বাক্যবোৰ পঢ়া। এই বাক্যবোৰ পঢ়িব দিছে তোমালোকক আৰু পঢ়ি পেলাই বুজি পাব দিছে, ঠিক আছে? যেনেকৈ বিপন্ন নামৰ শব্দটোৰ অৰ্থ কি দিছে? বিপদগ্ৰস্ত। তেনেকৈ বাকীবোৰ পঢ়ি পেলাই তোমালোকক বুজি ল'ব দিছে। পৰীক্ষাত নাহে এইবোৰ, জাষ্ট জ্ঞান বৃদ্ধিৰ বাবে তোমালোকে চাই ল'ব পাৰা। তেনেকৈ চ আৰু দ্বিতীয় চটো একেই কথা। এতিয়া পৰীক্ষাত অহা প্ৰশ্নবিধৰ প্ৰশ্ন হ'ল এইটো। উদাহৰণত দেখুওৱাৰ দৰে লগাই বিপৰীত অৰ্থ বুজোৱা শব্দ সাজা। এইটো বহুত ইম্পৰ্টেণ্ট, পৰীক্ষাত আহিব লাগে, 90% চান্স আছে দেই। এতিয়া বিপৰীত শব্দ লিখিব লাগে আমি লগাই। সংলগ্নৰ বিপৰীত শব্দ কি হ'ব? অসংলগ্ন। সুৰক্ষিত বিপৰীত শব্দ অসুৰক্ষিত হয়। তেনেকৈ মই এইবোৰ লিখি দিছোঁ, সংলগ্ন অসংলগ্ন, ঘটন অঘটন, বুজন অবুজন, বাট অবাট, চেতন অচেতন, সময় অসময়, কৃত্ৰিম অকৃত্ৰিম। এতিয়া আহিছোঁ বাক্য ৰচনা কৰা। এইবোৰ শব্দ দিছে কিছুমান, তোমালোকে বাক্য ৰচনা কৰিব লাগে। তো উত্তৰ তোমালোকে লিখিব লাগিব হাত বাউল দি। হাত বাউল দি বাক্য ৰচনা কৰিলে কি হ'ব? তেওঁলোকক বিপদে হাত বাউল দি মাতিছে। সাঁতুৰি নাদুৰি, মাছবোৰে বিলত সাঁতুৰি নাদুৰি ভাল পায়। আকুৰগোজ, ৰাম এজন আকুৰগোজ স্বভাৱৰ ল'ৰা আছিল। ঘোঁৰালি, মাছমৰীয়া কেইজনে বিলখন মাছ মাৰি ঘোঁৰালি পেলালে। ঘৰাঘৰি, স্কুল ছুটিৰ পিছত সকলো ছাত্ৰ ছাত্ৰী ঘৰাঘৰি গুচি গ'ল। অতি শীঘ্ৰেই নিজৰ গৃহ কাৰ্য সম্পূৰ্ণ কৰা। এখন্তেক, মানুহজনে কাম বন কৰি এখন্তেক জিৰণি ল'লে। এতিয়া এই বাক্য ৰচনা কৰাবোৰ যে এইবোৰ ইম্পৰ্টেণ্ট হয়, পৰীক্ষাত তোমালোকৰ আহিব পাৰে। এতিয়া নেক্সট, দলত আলোচনা কৰি কি হ'ব কোৱা আৰু লিখা।
এইবোৰ পৰীক্ষাত নাহে, সেইকাৰণে মই ক্ৰছ দি দিছোঁ, দেখিছা? মানে পৰীক্ষাত নাহে, তোমালোকে ইম্পৰ্টেণ্ট নহয়, একেবাৰেই ইম্পৰ্টেণ্ট নহয়, মই গেৰাণ্টি দিছোঁ নাহে। চ' তোমালোকে চাব নালাগে। নেক্সট এইটো ইম্পৰ্টেণ্ট নহয়, নাহে। বাকী এইবোৰো ইমান এটা ইম্পৰ্টেণ্ট নহয়, বাট মই তথাপিও দি দিছোঁ, হ'ব? ইমান ইম্পৰ্টেণ্ট নহয়, পৰীক্ষাত তোমালোকে স্কিপ কৰি যাব পাৰা। কুৱেশ্যনটো হ'ল, তোমালোকে পাঠটোত পোৱা তৎক্ষণাত প্ৰত্যুৎপন্নমতি শব্দ দুটা ব্যৱহাৰ হোৱা বেজন্তটো দেখিছা। বেজন্তত থকা বিভিন্ন শব্দ লিখা। এতিয়া এইটোৰ উত্তৰ তোমালোকে লিখিবা। উৎকৰ্ষ, উৎসৱ, বৃহৎ, উৎপন্ন, হঠাৎ, অৰ্থাৎ, চিকিৎসা, তৎক্ষণাত, ভৱিষ্যত আদি। ইমান ইম্পৰ্টেণ্ট নহয় দেই, বাৰে বাৰে গৈ আছোঁ, পৰীক্ষাত স্কিপ কৰিব পাৰা তোমালোকে। মাছৰ বিষয়ে কেইশাৰীমান বাক্য লিখা। এইটো ইমান এটা ইম্পৰ্টেণ্ট নহয়, পৰীক্ষাত স্কিপ কৰিব পাৰা, বাট দি দিছোঁ, যদি কাৰোবাৰ লাগে লিখি লোৱা। মাছৰ বিষয়ে কেইশাৰীমান বাক্য লিখা। উত্তৰত লিখিবা, খাল, পুখুৰী, নৈ, বিল আৰু সাগৰৰ পানীত মাছ থাকে। নৈ, বিলত থকা মাছতকৈ সাগৰত থকা মাছ কিছুমান অতি বৃহৎ আকাৰৰ হয়। সৰু সৰু মাছবোৰ বহুতো চৰাইৰ আহাৰ। মাছ বহুতো মানুহৰ প্ৰিয় খাদ্য। অসমৰ মানুহে মাছ খায়। এতিয়া নেক্সট, ছবিখন চাই কোনে কি কৰিছে কোৱা। তোমালোকে এইটো নিজে নিজে অলপমান ক'বা, জ্ঞান বৃদ্ধিৰ বাবে দিছে এই কুৱেশ্যনটো, পৰীক্ষাটো নাহেই। পৰীক্ষাত অহা কুৱেশ্যন হ'ল এইকেইটা। তলৰ বাক্যবোৰৰ ভাৱ বুজাই লিখা। এইকেইটা পৰীক্ষাত আহিব পাৰে। যেনেকৈ ক, সাৱধানৰ মৰণ নাই, আৰু খ, বাচি খাবা জাগি শুবা। চ' এইবোৰ চাই লোৱা হা। ক নম্বৰ, সাৱধানৰ মৰণ নাই। উত্তৰ, সকলো কামকে কৰাৰ সময়ত আমি সাৱধান হৈ থকা উচিত, কাৰণ অন্যমনস্ক হৈ কোনো কাম কৰাৰ পৰিণাম ভয়ানক হ'ব পাৰে। সাৱধান নোহোৱাৰ ফলত মানুহৰ জীৱনত বহুতো অঘটন ঘটে আৰু কেতিয়াবা দুৰ্ভাগ্যজনকভাৱে কোনোজনৰ মৃত্যু পৰ্যন্ত ঘটিব পাৰে। উদাহৰণস্বৰূপে, ৰাস্তা-ঘাটে খোজ কাঢ়োতে আমি সাৱধান নহ'লে গাড়ী মটৰে আমাক আঘাত কৰিব পাৰে, যি কেতিয়াবা প্ৰাণঘাতক হ'ব পাৰে। সেয়েহে কোৱা হয়, সাৱধানৰ মৰণ নাই। এতিয়া তোমালোকৰ যদি কিছুমানৰ লাগে যে ছাৰ বহুত ডাঙৰ হৈছে, তোমালোকে কি কৰিবা, এয়া দেখিছা, মই সাৱধানৰ পৰা একেবাৰে পাৰে লোকে মই কি কৰিছোঁ, আণ্ডাৰলাইন কৰি থৈছোঁ। কোনখিনি, এইখিনি চোৱা, এইখিনিৰ পৰা একেবাৰে এইখিনিলৈকে মই আণ্ডাৰলাইন কৰি থৈছোঁ। এইখিনি তোমালোকে নেলিখিলেও চলিব। তোমালোকৰ ক্লাছ 5ৰ বাবে এইখিনি নেলিখিলেও চলিব। বা যদি কাৰোবাক লাগে অলপমান ডাঙৰকৈ, তে গোটেইখিনি লিখিবা। এতিয়া খ নম্বৰটো চাওঁ ব'লা, বাচি খাবা জাগি শুবা। ইয়াৰ উত্তৰ হ'ব, সকলো কামতে সতৰ্কতা অৱলম্বন কৰা প্ৰসংগত উক্ত কথাফাকি কোৱা হয়। এতিয়া আমি পেৰাগ্ৰাফ চেঞ্জ কৰি লিখিম। আমাৰ সমাজত চোৰৰ বৰ ভয়। চোৰৰ পৰা হাত সাৰাৰ প্ৰধান উপায় হৈছে সতৰ্ক হৈ থকা। গৃহস্থই যদি সতৰ্ক হৈ থাকে, তেন্তে চোৰে ঘৰত সোমাবলৈ ভয় কৰে আৰু বস্তু সামগ্ৰী চুৰ কৰিব নোৱাৰে। সেইদৰে আমাৰ জীয়াই থাকিবলৈ খাদ্যৰ প্ৰয়োজন, কিন্তু আমাৰ খাদ্যৰ প্ৰয়োজন বুলিয়ে বাছ বিচাৰ নকৰাকৈ খালে আমাৰ ক্ষতি হোৱাৰ সম্ভাৱনা থাকে। সেয়েহে কোৱা হয়, বাচি খাবা জাগি শুবা। হ'ব, এই দুটা পৰীক্ষাত অহা চান্স আছে, চ' তোমালোকে চাবা, ইম্পৰ্টেণ্ট হয়। এতিয়া নেক্সট কুৱেশ্যনটো চোৱা। অসমত মাছৰ নামেৰে বহুতো ঠাইৰ নাম আছে। প্ৰতিটো দলে নিজাববীয়াকৈ মাছৰ নামেৰে থকা ঠাইৰ নামৰ তালিকা প্ৰস্তুত কৰা। এইটো ইম্পৰ্টেণ্ট নহয়, পৰীক্ষাত নাহে, তোমালোকে কমপ্লিটলি স্কিপ কৰা। এতিয়া নেক্সট পাৰ্টটো শেষ। আমাৰ এইখিনি প্ৰশ্নই পাৰ্টটোৰ আছিল, আৰু মই যিমানবোৰ দিলোঁ সেইবোৰে তোমালোকৰ ইম্পৰ্টেণ্ট, আহিব পৰীক্ষাত। আৰু যিমানবোৰ মই কৈছোঁ নালাগে, সেইবোৰ নালাগে চাব তোমালোকে, পৰীক্ষাত নাহেই। ঠিক আছে, চ' আশা কৰোঁ ভিডিঅ'টো ভাল লাগিল। ভিডিঅ'টো ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টো লাইক কৰি দিবা। আজিলৈ বাই বাই, যোৱা পঢ়াগে যোৱা।